আজি শুভ দিন আমাৰ নতুন টেকন'লজি আৰম্ভ কৰাৰ কাৰণে আমাৰ স্থায়ী খেতিয়ক ৰমেন ৰয়, তাৰ লগত আছে নিতাই ৰয়, প্ৰণৱ ৰয়, আৰু তাৰ লগতে আছে আমাৰ এপাৰ্টৰ পৰা বিশিষ্ট ব্যক্তি আমাৰ ভাস্কৰ দেৱ আৰু অনুৰাগ। আমাৰ গোটেইখিনি তেওঁলোকৰ টেকন'লজিৰ ওপৰত বেছ কৰি আজি আমি ইয়াত মেট নাৰ্চাৰী ষ্টাৰ্ট কৰিছোঁ। আৰু মেট নাৰ্চাৰীৰ ইতিমধ্যে আমাৰ মেটখন বনোৱা হ'ল, এতিয়া আমি ছিডিং ছিডখিনি কেনেকৈ দিব লাগে সেইখিনিৰ কাৰণে আমাৰ ভাস্কৰদেৱে ধুনীয়াকৈ আমাৰ দেখাই আছে। ভাস্কৰদেৱ হৈছে তেওঁ এপাৰ্টৰ কৰ্মচাৰী হয়, তেওঁ আমাক ধুনীয়াকৈ কেনেকৈ ফিল্ডত কাম কৰিব লাগে প্ৰেক্টিকেলি নিজাভাৱে আহি আমাক আজি দেখুৱাই দি গৈছে। এইখন আজি আমাৰ কৰি আছোঁ আমাৰ ডালক গাঁৱত, ডালক গাঁৱৰ পথাৰত নতুন টেকন'লজি নতুন কিটো মানে আৰম্ভ হ'লে এই যিটো মেট নাৰ্চাৰীটো, মেট নাৰ্চাৰীটো আচলতে অসমীয়াত আমাৰ দলিচা কঠীয়াতলীয়া বুলি কয় কঠীয়াতলী, গতিকে এই দলিচা কঠীয়াতলী আমি পথাৰতে কৰিব লাগে। পথাৰত কৰাৰ কাৰণ হৈছে কি, যাতে আমাৰ পানীটো যিহেতু ইয়াত প্লাষ্টিকৰ ওপৰত কৰা হয়, আধা ইঞ্চি আমি মাটি দি বোকা দি কৰিব লগা হয়, গতিকে এইকাৰণে পথাৰত কৰিলে খুবেই ভাল বুলি অলৰেডি প্ৰুভ হৈ গৈছে। আৰু সেইটোৰ কাৰণে এপাৰ্টৰ তৰফৰ পৰা আমাক যথেষ্ট সহযোগ কৰিছে, গতিকে আমি নতুন টেকন'লজি লোৱাৰ কাৰণে, আঁকোৱালি লোৱাৰ কাৰণে আমি চেষ্টা কৰিছোঁ।